নমস্কাৰ মই নিউজ এনৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনাইছো ষ্টুডিঅত মই ৰিমঝিম 12 ঘণ্টাত দ্বিতীয়টো এনকাউণ্টাৰ অসমত এবাৰ গোৱালপাৰাত এনকাউণ্টাৰ প্ৰথমটো এনকাউণ্টাৰ হৈছিল কাছাৰত গোৱালপাৰাত ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা আমি মাই নিউজ এনৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো 12 ঘণ্টাত দ্বিতীয়টো এনকাউণ্টাৰ অসমত এবাৰ গোৱালপাৰাত এনকাউণ্টাৰ প্ৰথমটো এনকাউণ্টাৰ হৈছিল কাছাৰত গোৱালপাৰাত ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত আহত ড্ৰাগছ সৰবৰাহকাৰী গুলীবিদ্ধ হৈছে উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মা ড্ৰাগছ পেডলাৰজনক আটক কৰি আন সৰবৰাহকাৰীৰ সন্ধানত অভিযান চলাইছিল আৰক্ষীয়ে আৰু 12 ঘণ্টাত দুটাকৈ এনকাউণ্টাৰে কপালে ৰাজ্য আমি দৰ্শকসকলক এই বিশেষ খবৰটো জনাই আছো 12 ঘণ্টাত দ্বিতীয়টো এনকাউণ্টাৰ অসমত এবাৰ গোৱালপাৰাত এনকাউণ্টাৰ আৰক্ষীৰ আৰু ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা গুলীবিদ্ধ হৈছে উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মা আৰু ড্ৰাগছ পেডলাৰজনক আটক কৰি আন সৰবৰাহকাৰীৰ সন্ধানত অভিযান চলাইছিল আৰক্ষীয়ে আৰু তেনে সময়তে ড্ৰাগছ পেডলাৰজনে পলায়নৰ চেষ্টা চলায় আৰু আৰক্ষীয়ে গুলীচালনা কৰে ড্ৰাগছ পেডলাৰজনক ইফালে এখন বাইকত আন দুজন সৰবৰাহকাৰী পলোৱাৰ চেষ্টা চলাইছিল আৰু তাৰে এজন ড্ৰাগছ সৰবৰাহকাৰীয়ে গুলীচালনা কৰে উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মাক আৰু ভৰিত গুলী লাগে অনুৰাগ শৰ্মাৰ আমি দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো 12 ঘণ্টাত দ্বিতীয়টো এনকাউণ্টাৰ অসমত ইটোৰ পিছত সিটোকৈ এনকাউণ্টাৰ ৰাজ্যত আৰু এইবাৰ গোৱালপাৰাত এনকাউণ্টাৰ প্ৰথমটো এনকাউণ্টাৰ হৈছিল কাছাৰত কাছাৰত দুৰ্ধৰ্ষ ডকাইতলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰিছিল আৰু তাৰ পাছতে আজি বিয়লি 4:30 বজাত এই ঘটনা সংঘটিত হৈছে গোৱালপাৰাত ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰে আৰু আৰক্ষীৰ গুলীত আহত ড্ৰাগছ সৰবৰাহকাৰী গুলীবিদ্ধ হৈছে উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মা আৰু ড্ৰাগছ পেডলাৰজনক আটক কৰি আন সৰবৰাহকাৰীৰ সন্ধানত অভিযান চলাইছিল 12 ঘণ্টাত দুটাকৈ এনকাউণ্টাৰে কপালে ৰাজ্য আজি আমাৰ পুলিচ টীম এটা খবৰ পাইছে কি এটা ড্ৰাগ পেডলাৰ আৰু ড্ৰাগ এডিক্ট এটা মানুহ তাৰ লগত কিবা ব্ৰাউন চুগাৰ পাব তো আমি চিভিল হস্পিটেলৰ ওচৰত তেওঁক মানে ধৰিছে তাৰপিছত তেওঁ কৈছে আৰু ডাঙৰ মানুহ আছে যাৰ পৰা তেওঁ কিনিছে আৰু তেওঁ মেইন ডিলিং কৰিছে তাৰ পৰা তেওঁ লৈ গৈছে আমি আমাৰ পুলিচ টীম ডি এছ পি হেডকোৱাৰ্টাৰ অ' চি গোৱালপাৰা চবে তাতে লৈ গৈছে আৰু সেইটো মানুহক আমি এই খৰমুজাৰ আৰু মাকৰি ৰাস্তাৰ পৰা আমি ফ'ল' কৰিছে পুলিচ দুদিন নাকা পাৰ্টি ৰখিছে নাকা পাৰ্টি এইটো ক্ৰছ কৰিছে তেওঁ ৰোকোৱা নাই পুলিচ হেড টু ৰিচাৰ্ট টু ফায়াৰিং আমাৰ অ' চি ফায়াৰ কৰাৰ পিছত মানে এই বাইকত তেওঁৰ লগত আৰু এটা মানুহ আছে এটা মানুহ তলত গিৰিছে আৰু বেলেগ মানুহ যি আছে সেইটো আমাৰ পুলিচৰ ওপৰত ফায়াৰিং কৰিছে আনফৰ্চুনেটলি আমাৰ ডি এছ পি হেডকোৱাৰ্টাৰক পাৱত এইটো গুলী লাগিছে এতিয়া তেওঁ চিভিল হস্পিটেলতে আছে ডক্টৰ চাইছে আৰু তেওঁ পলাইছে কোন আছে তেওঁ মানুহ আমি নাজানে এতিয়াৰ এইটো ফায়াৰ কৰাৰ পিছত তেওঁ পলাইছে আকৌ দুটা মানুহ যে ইয়াতে চিভিল হস্পিটেলত এইটো ধৰিছে আৰু ছেকেণ্ড বাইকৰ মানুহ যি ৰাইড কৰিছে সেইটো মানুহকে আমি ধৰিছোঁ তেওঁৰ লগত এটা ছেভেন কণ্টেইনাৰ ব্ৰাউন চুগাৰ এইটো পাইছে আৰু ছেকেণ্ড মানুহ যি আমি ধৰিছে বাইকৰ পৰা সেই মানুহৰ পৰা 12 কণ্টেইনাৰ ব্ৰাউন চুগাৰ পাইছে নাই টু পিপল এৰেষ্টেড এটা পলাইছে সেইটো মানুহেই আমাৰ পুলিচৰ ওপৰত ফায়াৰিং কৰিছে ড্ৰাগছ পেডলাৰী হ'ব আৰু ডাঙৰী হ'ব কিয়নি এইটো হাতিয়াৰো তেওঁৰ লগত আছে তো সেই মানুহৰ পৰাতো হাতিয়াৰ পোৱা নাই আমি বাট সেইটো আৰু ডাঙৰ মানুহ হ'ব ডেফিনেটলি নাম কি ছাৰ এটা মানুহৰ নাম জুবিন আৰু এটা মানুহ ফাৰুক ডিটেইলছ আমি দিম এইটো দুটা নামৰ এটা বঙাইগাঁৱৰ পৰা মানুহ এইটো আমাৰ গোৱালপাৰাৰ মানুহ এই দুটা মানুহক ধৰাৰ টাইমৈ আমি ইয়াৰ ফ'ৰ্চড কি আমি এইটো গাড়ী ৰোকোৱা নাই এইকাৰণত আমি ফায়াৰিং কৰিছোঁ বাট ৰিটাৰ্ণত তেওঁ ফায়াৰিং আমি এক্সপেক্ট কৰা নাই কি আমি ভাবিছোঁ কি এইটো ডেফিনেটলি ৰখিব তাতে আমি এৰেষ্ট কৰিম বাট নাই নাই চিভিল লিংক একো হোৱা নাই ডি এছ পি কেতিয়া ইমান ডেঞ্জাৰ নাই এইটো সৰুৱে হৈছে বাট কিমান আউট অফ ডেঞ্জাৰ এইটো প্ৰব্লেম নাই আৰু কিমান দিন ৰেষ্ট লাগিব আৰু কি লাগিব এইটো ডক্টৰী ক'ব এতিয়াতো ছিংগল বুলেটটো লাগিছে আৰু সেইটো বুলেটো ওলাইছে এইটো তাতে ভিতৰত নাই এতিয়া আৰু বনত লাগে নালাগে এইটো কনফাৰ্ম কৰা নাই ডক্টৰ কনফাৰ্ম কৰিব এইটো
নাই ডক্টরে এতিয়া কোৱা নাই ডক্টৰ মানে এক্স ৰে কোৱাৰ পিছতহে ক'ব লাগিব তো আমি বেষ্ট ট্ৰিটমেণ্ট তেওঁক দিম ৰিকভাৰী বুলেটিন জৰিয়তে টাইম লাগিব অলপ কি কি পাইছে আপোনাৰ নাই এইটো মানুহটো পলাইছে আমাৰ পুলিচ মানুহক এইটো ইঞ্জুৰি হৈছে তো চবে মানে তাতে অলপ ড্ৰাগছটো আমি 12 কাৰণে আৰু আমি দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো 12 ঘণ্টাত দ্বিতীয়টো এনকাউণ্টাৰ অসমত এইবাৰ গোৱালপাৰাত এনকাউণ্টাৰ আৰু প্ৰথমটো এনকাউণ্টাৰ হৈছিল কাছাৰত গোৱালপাৰাত ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত আহত হৈছে ড্ৰাগছ সৰবৰাহকাৰী আৰু গুলীবিদ্ধ হৈছে উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মা ড্ৰাগছ পেডলাৰজনক আটক কৰি আন সৰবৰাহকাৰীৰ সন্ধানত অভিযান চলাইছিল আৰক্ষীৰ দলে আৰু 12 ঘণ্টাত দুটাকৈ এনকাউণ্টাৰে কপালে ৰাজ্য আৰু এটা বাতৰিৰ পৰা মই ৰিমচিমে বিদায় লৈছো ধন্যবাদ চাই থাকিব মাইনুছ এনি।